আহিলি বম যমুনাৰ ঢৌ দেখি ৰাধা পাৰত বহি কলীয়া কানাই কাষে চপাই দিয়া না অৰিয়া কি হ'ল নাওখন শিকি থবাইলো কিয় পানী আহি ইমান পালেহি ক'ত আমাৰ ৰাস্তাটোত এইবাৰ বাৰিষাত কিন্তু 200 টকা ভৰি ৰিক্সাত উঠিবলৈ নাই নাও পাৰত বান্ধি থমা বস্তু ঘৰৰ পৰা আহিম নাওত উঠিম বঠাবাই থানালৈ আহিম কাষে চপাই দিয়া না বেহাৰবাৰী আউটপোষ্টত যাওঁ বম্ব বেহাৰবাৰী আউটপোষ্ট প্ৰত্যেক বছৰে বাৰিষা আহিলে ভাবো ৰাস্তাটো ঠিক কৰি দিব কিন্তু নাই একে আহিছে চৰকাৰ গৈছে চৰকাৰ ঐ চকু চকু ৰঙা যে কি ৰূপ ললি তই ভালকে চা মোক কাৰ নিচিনা লাগিছে মুখখন যে হুলুমনৰ নিচিনা লাগিছে আৰু হাতত চক্ৰ জয় শ্ৰীৰাম জয় শ্ৰীকৃষ্ণ শ্ৰীকৃষ্ণ দুটা ভগৱানক মিছ কৰি দিলি যে ইলেকশ্যন আহি গ'ল যেন ইলেকশ্যন হনুমান হনুমান কৃষ্ণ গম পালো মই গম পালো যা যা ভিতৰত গৈ থাকিল যা ও ভাং খাই ফিটিং এ দুখ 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 বাজে দম্বৰু নাচে সদাশী বয় কল্পতৰু ভাং অকণ খাই আহিলে হয়নে শিৱৰাত্ৰি বুলি নিয়মটো কৰিছো এনে শিৱ বাবাই ক'ত আপুনি ভাং খোৱা দেখিলে তেওঁ নেখালে বুলি আমি নেখাম নেকি আমি ভক্ত বম বম শিৱ বাবাই বিষ পান কৰি নীলকণ্ঠ হৈছিল আপোনাকো নিগনি মৰা দৰৱ অকণ খুৱাই দিলোহি কি কথা কৈছ তই মোক চিকা ধৰিয়া পাইছ নিগনি মৰা ঔষধ খুৱাবলৈ শিৱৰাত্ৰি জিন্দাবাদ ইলেকশ্যন পাইছে আপুনি শিৱৰাত্ৰি নহয় হাৱাটো চলি আছে যে আহি গ'ল এইবাৰ পুৰোহিত কাক মাতিছে এবাৰ ভোট কাক দিব দুখ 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 বাজে দম্বৰু মং চ পুতু ভালকে দিওঁ আস্তাটো হেৰাই গৈছে দুষ্টি দেখিছানে এইটো দেখিছানে তাত পকা ৰাস্তা মোৰ ৰাস্তাটো ভাওনা চাবাও আজি ৰাস্তাটো হেৰাই গ'ল নহয় চা বলং পাইলুং কি হলো ফুহাৰ শালটো উলিয়াই দিয়াৰ পাছত গাতটো এনেকুৱা হৈ থাকে গালত হলে তোৰ শুকাবলৈ এণ্টিছেপ্টিক ক্ৰীম লগাব লাগিব আৰু ৰাস্তাত হলে এৰা বালি চিমেণ্ট লগাব লাগিব ৰাস্তা আছে বলা বলা আকৌ কি হল চাহ দুৰ্পায়ন হ্ৰদটো মানে দুৰ্যোধন যে লুকাই আছিল কিনো কৈ আছে এই দুৰ্যোধন ভীম যুধিষ্ঠিৰহঁতে যেন ইমলেশ্যন খেলিছিল যেন যেতিয়া বাসুদেৱে শ্ৰীকৃষ্ণক যমুনা নদীতে লৈ গৈছিল
তেতিয়া নাগৰাজ বাসুকে এনেকে ফেনা ধৰিছিল যাতে বৰষুণ নপৰে। এতিয়া আমি থানালৈ আহিলে আমাক কোন বাসুকিয়ে বচাব? কোনে আমাক ফেনা ধৰিব? ফেনা ধৰি যমুনা নৈ পাৰ কৰিব। যমুনা দেখি পাৰত বহি কলিয়া তই জপিয়াই দে, তই জপিয়াই দে, এইকেইটা মানুহে দেখিব। মোহন তই জপিয়াই দে, ব'লকচোন, তালে ব'লক না। চপাই দিয়া।